নমস্কার স্বাগতম ইয়া হইছে অপ্রথমা স্টুডিওত মই প্রাঞ্জল ঝাড়খণ্ডৰ ৰাশিত টকাৰ উজান ইডিৰ অভিযান জব্দ বৃহৎ পৰিমাণৰ ধন ৰাশিৰ বিভিন্ন স্থানত চলিছিল ইডিৰ অভিযান সঞ্জীৱ লালৰ ঘৰুৱা সহায়কৰ ঘৰৰ পৰা ধন জব্দ হৈছে ঝাড়খণ্ডৰ গ্ৰামোন্নয়ন মন্ত্রী আলমগীৰ আলমৰ ব্যক্তিগত সচিব সঞ্জীৱ লাল এই পৰ্যন্ত সম্পন্ন হৈছে 20 কোটি টকাৰ গণনা বৰ্তমানেও চলি আছে জব্দ কৰা টকাৰ গণনা বীৰেন্দ্ৰ ৰামগোছৰৰ তদন্তত জব্দ হৈছে বুজন পৰিমাণৰ ধন 2023 চনৰ ফেব্ৰুৱাৰীত বীৰেন্দ্ৰ কে ৰামক গ্ৰেপ্তাৰ কৰিছিল ইডিয়ে ঝাৰখণ্ডৰ গ্ৰামোন্নয়ন বিভাগৰ নিলম্বিত মুখ্য অভিযন্তা বীৰেন্দ্ৰ কে ৰাম আৰু বীৰেন্দ্ৰৰ বিৰুদ্ধে বিভিন্ন চৰকাৰী আঁচনিত দুৰ্নীতিৰে ধন আত্মসাতৰ অভিযোগ উত্থাপন হৈছে ৰাশিৰ বিভিন্ন স্থানত অব্যাহত আছে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ অভিযান বিকাশ কুমাৰ নামৰ এগৰাকী অভিযন্তাৰ ঘৰতো অভিযান চলোৱা হৈছে আৰু দৃশ্য দেখুৱাইছো আপোনালোকক ইয়াত ঝাৰখণ্ডৰ দৃশ্য ঝাৰখণ্ডৰ ৰাশিত টকাৰ উজান উঠিছে ইডিয়ে ঠায়ে ঠায়ে অভিযান চলাইছে আৰু বৃহৎ পৰিমাণৰ ধন জব্দ কৰিছে ৰাশিৰ বিভিন্ন স্থানত ইডিৰ এই অভিযান চলে সঞ্জীৱ লালৰ ঘৰুৱা সহায়কৰ ঘৰৰ পৰা ধন জব্দ হয় ঝাৰখণ্ডৰ গ্ৰামোন্নয়ন মন্ত্ৰী আলমগীৰ আলমৰ ব্যক্তিগত সচিব হয় সঞ্জীৱ লাল এই পৰ্যন্ত সম্পন্ন হৈছে 20 কোটি টকাৰ গণনা আৰু বৰ্তমানেও চলি আছে জব্দ কৰা টকাৰ গণনা বীৰেন্দ্ৰ ৰাম গোচৰৰ তদন্তত জব্দ হৈছে বুজন পৰিমাণৰ ধন 2023ৰ ফেব্ৰুৱাৰীত বীৰেন্দ্ৰ কে ৰামক গ্ৰেপ্তাৰ কৰিছিল ইডিয়ে ঝাৰখণ্ডৰ গ্ৰামোন্নয়ন বিভাগৰ নিলম্বিত মুখ্য অভিযন্তা বীৰেন্দ্ৰ কে ৰাম আৰু বীৰেন্দ্ৰৰ বিৰুদ্ধে বিভিন্ন চৰকাৰী আঁচনিত দুৰ্নীতিৰে ধন আত্মসাতৰ অভিযোগ আছে ৰাশিৰ বিভিন্ন স্থানত অব্যাহত আছে মুঠতে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ এই অভিযান বিকাশ কুমাৰ নামৰ এগৰাকী অভিযন্তাৰ ঘৰতো অভিযান চলোৱাৰ খবৰ এই মুহূৰ্তত আমাৰ হাতলৈ আহিছে इस चुनाव में जिस तरह से काले धन का दुरुपयोग हो रहा है वो लोकतंत्र के लिए खतरा है और चुनाव आयोग के लिए चुनौती है। चुनाव आयोग को इन सब चीज़ों का संज्ञान लेना चाहिए कि किस प्रकार से कुछ राजनेता अपने काले धन को सफ़ेद करने के लिए इसका चुनाव में इस्तेमाल करते हैं। श्री आलमगीर मंत्री झारखंड सरकार के यहाँ से जिस तरह से नकदी बरामद हुई है ये पहली घटना नहीं है। इससे पहले भी कई अन्य राज्यों में ऊंचे पैमाने पर धन शराब और कई तरह की चीज़ें बरामद हुई हैं। मैं चाहता हूं कि चुनाव आयोग सख्ती के साथ इस पर कार्रवाई करे। संजीव लाल एक सरकारी मुलाजिम है, वो हमारा पीएस है और हम लोग भी जब भी पीएस वे सिलेक्शन करते हैं तो अनुभव के आधार पर करते हैं। इसके पहले भी दो दो मंत्री का पीएस रह चुके थे, अब हम लाए हैं सरकारी मुलाजिम है। सर आपका नाम भी जोड़ा जा रहा है बार बार। देखिए मेरा पीएस है विभाग के विभाग बोले वो सरकारी मुलाजिम है और मेरा पीएस है और हम लोग जो पीएस को रखते हैं तो अनुभवी देख कर ही रखते हैं। इसके पहले भी एक जगह नहीं दो मंत्री का पीएस रह चुके थे, उसी आधार पर उसको हम लोग लाए थे। अब बाकी अभी जो चर्चा चल रही है वो ईडी में तो वो तो जब तक उसका निष्कर्ष नहीं आएगा तब तक उस पर कुछ टिप्पणी करना उचित नहीं। ধন্যবাদ আমাৰ ঝাৰখণ্ডৰ সাংবাদিক শংকৰ আনন্দৰ ৰাশিৰ পৰা এক ৰিপৰ্ট আছে আগবঢ়াইছো। মই সাল 2022 কে বাদ 6 মই সাল 2024 কা ইয়ে ৱক্ত জিস ৱক্ত মে ঝাৰখণ্ড কে অন্দৰ মে এক বড়ি কাৰবাই কো অঞ্জাম দিয়া গয়া আৰু ইয়ে অপাৰেশ্যন কো অঞ্জাম দিয়া গয়া जांच एजेंसी ईडी के द्वारा, जिसके द्वारा वहां पर कई लोगों की मुश्किलें बढ़ी। तो वही तारीख है, इस तारीख को ईडी के इतिहास में एक बेहद कामयाबी का वक्त भी कहा जा सकता है। दरअसल साल 2022 की अगर बात करें तो 6 मई साल 2022 को झारखंड में कार्यरत रही आईएएस पूजा सिंघल के खिलाफ बड़े ऑपरेशन को अंजाम दिया गया। उस मामले में कई अन्य लोकेशन पर सर्च ऑपरेशन को अंजाम दिया गया था, जिस वक्त में करोड़ों रुपया उनके चार्टर्ड अकाउंटेंट के घर से बरामद किया गया। हालांकि इस मामले में पूजा सिंघल की गिरफ्तारी भी हुई है, उसके बाद इस मामले में अब तक 100 करोड़ से ज़्यादा का अटैचमेंट हो चुका है। अगर दूसरे मामले की अगर बात करें यानी कि 6 मई साल 2024 की अगर बात करें तो इस मामले में 6 लोकेशन आज भी सर्च ऑपरेशन को अंजाम दिया गया। और इस 6 लोकेशन की अगर बात करें तो जहांगीर आलम नाम के एक शख्स के घर से तकरीबन 20 करोड़ से ज़्यादा की नकदी बरामद की गई। हालांकि पैसे को काउंट करने का काम अभी भी जारी है और हो सकता है कि जब देर शाम तक इस मामले में औपचारिक तौर पर जानकारियों को साझा किया जाएगा तो हो सकता है कि उस रकम में और इजाफा हो सकता है। और अगर जहांगीर आलम की अगर बात करें तो ये जहांगीर आलम है कौन, तो दरअसल जहांगीर आलम का संबंध है संजीव लाल नाम के एक ऐसे शख्स के साथ में जो संजीव लाल
जो झारखंड के मंत्री आलमगीर आलम के बेहद करीबी बताए जाते हैं, उनके ओएसडी बताए जाते हैं। और अगर आलमगीर आलम की अगर बात करें तो झारखंड के काफ़ी बड़े और चर्चित कद्दावर नेता के तौर पे जाने जाते हैं। और जिस तरह से अब इस मामले में संजीव लाल की मुश्किलें जो हैं वो आगे बढ़ती हुई नज़र आ रही हैं, अगर संजीव लाल से की मुश्किलें बढ़ेंगे तो निश्चित तौर पर इस मामले में कई अन्य लोगों की भी मुश्किलें बढ़ेंगे, क्योंकि ये करोड़ों रुपये कहाँ से अर्जित किए गए, कैसे अर्जित किए गए, क्या इस मामले में कोई राजनीतिक कनेक्शन है, क्या किसी राजनेता का पैसा है या ब्यूरोक्रेट का पैसा है, तो इन तमाम मामलों पर विस्तार से पूछताछ की जाएगी। और कहा जा सकता है कि आने वाले दिनों में इस मामले में जब तफ्तीश का दायरा आगे बढ़ेगा तो आने वाले दिनों में कई लोगों की मुश्किलें बढ़ सकती हैं। शंकर आनंद, न्यूज़ 18, ईडी मुख्यालय, दिल्ली। হুদখুৰৰ বিৰুদ্ধে হাইলাকান্দি আৰক্ষীৰ অভিযান। হাইলাকান্দিৰ লালা আৰক্ষী চকীৰ অন্তৰ্গত সৰ্বানন্দপুৰ এলেকাৰ এজন লোকৰ ঘৰৰ পৰা আৰক্ষীয়ে অভিযান চলাই 51,29,900 টকা জব্দ কৰাৰ লগতে বহু সংখ্যক বেংকৰ পাছবুকসহ কেইবাখনো এটিএম কাৰ্ড জব্দ কৰে। লালা আৰক্ষীয়ে তপন নাথ নামৰ এগৰাকী লোকৰ ঘৰৰ পৰা জব্দ কৰে এই ধনখিনি, কিন্তু এই বৃহৎ সংখ্যক টকাৰ কোনো বৈধ নথিপত্ৰ দেখাব পৰা নাই তপন নাথ নামৰ লোকজনে। সম্প্রতি তপন নাথ নামের লোকজনক আটক করে সোধপোছ অব্যাহত রাখিছে লালা আরক্ষী। হুদখুৰৰ বিরুদ্ধে হাইলাকান্দি আরক্ষীর অভিযান। আর হাইলাকান্দির লালা আরক্ষী চকীর অন্তর্গত সর্বানন্দপুর এলাকার এজন লোকের ঘরের অভিযান চলায় আরক্ষীয়ে 51,29,900 টকা জব্দ করেছে, ব্যাংকের পাসবুকও জব্দ করা হয়েছে। এই টাকাব কোরপা আহিল তার কোনো বৈধ নথিপত্র দেখাবা নাই এই লোকজনে। শিবসাগরের নিতাই পুখুরী দুবরিসিগা গাঁর এগারী মহিলার রহস্যজনক মৃত্যু হয়েছে। হাপে খাতিল বিয়া দিয়া পংখী সন্দিকৈ নামের মহিলাগীর রহস্যজনক মৃত্যুক সৃষ্টি হয়েছে চাঞ্চল্যর। 3 অক্টোবর বিয়া দিয়া পংখী সন্দিকৈর মৃতদেহ উদ্ধার নামরূপ থার্মেলর এটা কোয়ার্টারত চিপলৈ থকা অবস্থাত উদ্ধার হয় পংখী সন্দিকৈর মৃতদেহ। হাপে খাতির নীতিকেশ দাস নামের লোকজনলৈ বিয়া দিছিল পংখী সন্দিকৈ। স্বামী নীতিকেশ দাসে পত্নীক হত্যা করে আত্মহত্যার রূপ দিয়ার অভিযোগ উত্থাপন করেছে পংখী সন্দিকৈর পরিয়ালে। স্বামী নীতিশ দাসর আন যুবতীর সঙ্গে প্রেমের সম্পর্ক থাকারও অভিযোগ উত্থাপন করেছে পংখী সন্দিকৈর পরিয়ালে, যার বাবে প্রায় পংখীর সঙ্গে কাজিয়া হয়েছিল নীতিকেশ দাসর। স্বামী নীতিকেশ দাসর বিরুদ্ধে কঠোর ব্যবস্থা লওয়ার দাবি জানাইছে পংখী সন্দিকৈর পরিয়ালে। এই সন্দর্ভত আমার সাংবাদিক প্রদীপ গগৈর এক রিপোর্ট আছে, আগবাইছো। মই বর্তমান উপস্থিত আছো শিবসাগর জেলার নিতাই পুখুরীর দুরসিগা গাঁত। আর এই দুরসিগা গাঁরে পংখী সন্দিকৈ নামের কন্যাগৰাকী এইখন এইটো বাসগৃহৰ প্রায় ছমাস পূর্বে উলিয়াই দিছিলে, বিয়া দিছিলে নীতিকেশ দাস নামের এগৰাকী যুবকলৈ। আৰু সেই নীতিকেশ দাসেই নামরূপর থার্মেলর এটা কোয়ার্টারত হত্যা করা বলে গুরুতর অভিযোগ উত্থাপন হয়েছে। কারণ পংখী সন্দিকৈ মেধাবী পংখী সন্দিকৈ নিথর মৃতদেহ উদ্ধার হয়েছিল নামরূপর থার্মেলর এটা কোয়ার্টারত। মই পোনপ্রথমে পংখী সন্দিকৈ পিতৃ আছে, মই জানিব বিচাৰিম এই ঘটনা সন্দর্ভত বর্তমান কি আপনাদের কি কব। মই কি কম আপনাদের, মো ছোৱালীজনীটো হেরালোই, ভবিষ্যৎ যাতে আমার উঠি অহা প্রজন্ম এনেকুৱা কৰিব নোৱাৰে, ভবিষ্যৎ যেনেকে মূল কন্যাজনীগতে আৰু বেলেগ কন্যাক যাতে এনেকে কোনোবাই মারিব নোৱাৰে তাৰ দৃষ্টান্তমূলক শাস্তি এটা হ'ব লাগে। আৰু দ্বিতীয়তে তেওঁ মানে বাহিৰৰ ছোৱালীৰ লগত পৰকীয়া প্ৰেম আছিলে বুলি মানে মই এতিয়া শুনিছোঁ। কেইমাহ ছমাহ হৈ গৈছিলে বিয়া হোৱা? ছমাহ, অক্টোবৰৰ 3 তাৰিখে বিয়া হৈছে, মে' 3 তাৰিখে ছমাহ হৈছে। ৰভা সূতা এটাও পচা নাই, শুকোৱা নাই, তাই শুকাই থাকিলে। তাই আপোনাৰ সৈতে তাই মাজে মাজে যোগাযোগ হৈছিলে আপোনাৰ ছোৱালীৰ, এই সেই সময়ছোৱাত আচলতে কিবা এনেকুৱা ধৰণৰ ঘটনা, কাজিয়া পেচাল এনেকুৱা ধৰণৰ কিবা ঘটনাৰ কথা কৈছিলে নেকি পংখীয়ে মৃত্যুৰ পূৰ্বে? কৈছিলে, তাই এমাহ মানৰ আগতে কৈছে বেলেগ ছোৱালীৰ লগত তাৰ সম্পৰ্ক আছে, তাই মানুহটো নীতিকেশৰ বেলেগ ছোৱালীৰ লগত সম্পৰ্ক আছে, মোক মোবাইলটো নেদেখুৱাই লুকুৱাই থয়, মই মোবাইলটো চুলে বেয়া পায়। মই তেতিয়া কৈছিলোঁ মিছাকে নজনাকে সন্দেহ নকৰিবি, তেতিয়া ভাল হয়। দুদিনমানৰ পাছত মোক আকৌ কৈছিলে
মই আজি মেসেজ দেখিছো, মই মেসেজবোৰ মই পঢ়ি চালো, মেসেজ মই সহ্য কৰিব নোৱাৰি, আজি মই এনেকে কাজিয়া কৰিছো। মোৰ জুই কোৱা সিহঁতৰ মাক বাপেকৰ বুকুটো চলক, মোক সেইটোৱে লাগে। সিয়াকো সেনেকে অত্যাচাৰ কৰি যেন তাকো শেষ হয়, তাকো মাৰি পেলক, তাকো মাৰি পেলক, সি শাস্তি পাওক। মোৰ ল'ৰাজনী সদগতি পাওক, নহলে তাই আত্মাই শান্তি নাপায়, কেতিয়াও শান্তি নাপায় তাই। ৰাজ্যত পুনৰ ডাইনী অন্ধবিশ্বাসৰ ভয়ংকৰ ঘটনা। ডাইনীৰ সন্দেহত এটা পৰিয়ালৰ ওপৰত চলিল ভয়ংকৰ আক্ৰমণ। ৰাজা ওৰফে কমল নামৰ যুৱকজনৰ ঘৰত আক্ৰমণ কৰিলে গাঁৱৰে একাংশ লোকে। কমলৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰাৰ লগতে আক্ৰমণৰো চেষ্টা চলালে উন্মাদ ৰাইজে। গোলাঘাটৰ বৰজান সুজান মোৰা লাইনত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। দুদিন পূৰ্বে নিশা এগৰাকী যুৱতীৰ ঘৰত গোপনে প্ৰৱেশ কৰিছিল প্ৰতিবেশী ৰাজা ওৰফে কমল নামৰ যুৱকজনে। মুখত কাপোৰ বান্ধি অহা ৰাজাৰ মুখমণ্ডল প্ৰত্যক্ষ কৰাৰ পিছতে ভয়ত মূৰ্চা গৈছিল যুৱতীগৰাকী। এই ঘটনাৰ পিছতে দেওবাৰে গাঁওখনত বহিছিল ৰাজহুৱা সভা। ইয়াৰ পিছতে সংঘটিত হয় এই ভয়ংকৰ ঘটনাটো। ততাতৈয়াকৈ ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ ৰাজাৰ পৰিয়ালক উদ্ধাৰ কৰাৰ লগতে আটক কৰিছে আঠজনকৈ অভিযুক্ত। ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত। ইপিনে চাঞ্চল্যকৰ ঘটনাক লৈ অঞ্চলটোত বৰ্তমানেও বিৰাজ কৰিছে চেপা উত্তেজনাই। ল'ৰাটোক চিনি পোৱা নাই। যেতিয়া আমি ধৰিবলৈ ল'লোঁ ল'ৰাটোক, আমাৰ ভনীক আটাইক কৰিছে ইয়াত, আমাৰ ভণ্টিজনীক নিজৰ এনেকুৱা মাৰিব লৈছে আৰু এনেকৈ কামুৰিব লৈছে। এই দুটা দাঁত ওলাই গৈছিলে ল'ৰাটো। ৰাজা ভূঞা ঘৰ ওচৰতে হৈ এনেকুৱা কেলে কৰিলে, কি কথা নাজানো খালি মই এই চেহেৰাটো পূৰা চাইছোঁ। ভুক্তভোগীৰ শিহৰণকাৰী বৰ্ণনা আমি শুনিলোঁ। আমাৰ সাংবাদিক ইউনুছ আলী ফোনলাইনত আছে। ইউনুছ, এক ভয়ংকৰ ঘটনা, অন্ধবিশ্বাসৰ এয়া এক প্ৰকাৰ ভয়ংকৰ এটা পৰিণাম বুলি আমি ইয়াক ক'ব পাৰোঁ। হয় পঞ্জল, ক'ব লাগিব যিহেতু গোলাঘাটৰ বজাৰ চত্ৰজনৰ মইন লাইনত যিটো ঘটনা সংঘটিত হৈছে, ডাইনী সন্দেহত এটা পৰিয়ালৰ যি বাসগৃহ ভাঙি লণ্ডভণ্ড কৰিছে। ক'ব লাগিব যিহেতু চত্ৰজনৰ এগৰাকী যুৱতী অৰুণা ভূঞা নামৰ যি যুৱতীগৰাকী, তেওঁ বাসগৃহ আজি দুদিন পূৰ্বে এজন ওচৰৰে ৰাজা ভূঞা নামৰ যে লোকজন গৈছিলে আৰু গৈ পিনি তেওঁ মুখত মাস্ক কাপোৰ মাৰি গৈছিলে। তাৰ পাছতে যিহেতু তেওঁ মুখৰ কাপোৰ খুলি দিয়াত তেওঁ অৰুণা ভূঞা তেওঁ মুখমণ্ডল এক অদৃশ্য মুখ দেখা পোৱা গৈছিলে আৰু তাৰপিছতে তেওঁ ভয়ত মূৰ্চা গৈছিলে। যিহেতু আজি দুদিন পূৰ্বে এই ঘটনা সংঘটিত হৈছিলে, যিহেতু যোৱাকালি পুৱাই গাঁৱৰ লোক তেওঁলোকে সভা বহিছিলে যে এই ঘটনা কোনো ডাইনী সন্দেহ বা তেনেকুৱা ধৰণৰ কোনো ঘটনা নহয়। তেনে সভা বহাৰ পাছতে তাৰ সন্ধিয়া সময়ত যেতিয়া অৰুণা ভূঞা পুনৰ মূৰ্চা পুনৰ তেওঁ অসুস্থ হৈ পৰিলে, অসুস্থ হৈ পৰাৰ পাছতে তেওঁ গাঁৱৰ যিসকল তেওঁৰ লোক আছিলে লোকসকলে তেওঁ ৰাজা ভূঞা নামৰ লোকজনে যাদুমন্ত্ৰ কৰিছিলে বুলি সন্দেহ কৰিছিলে আৰু সন্দেহ কৰাৰ পাছত কিছু লোক ৰাজা ভূঞাৰ বাসগৃহলৈ ওলাই গৈ পিনি বাসগৃহটো ভাঙি এই লণ্ডভণ্ড কৰিছে। প্ৰাঞ্জল, ধন্যবাদ ইউনুছ এইখিনি তথ্যৰ বাবে। অপ্ৰথমত এইখিনিতে সময় হ'ল বাণিজ্যিক বিৰতিৰ। এইটো মাইথান ষ্টীল নহয়। আপুনি চাই আছে অপৰাত্মা। পুনৰ বহিৰাজ্যত অসমৰ মহিলাৰ ৰহস্যজনক মৃত্যু। পুৰী ৰেল ষ্টেচনৰ সমীপত উদ্ধাৰ হ'ল মহিলাৰ মৃতদেহ। মৃত মহিলাগৰাকী গুৱাহাটীৰ স্নেহা নাথ মমিন। স্বামীৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ উত্থাপন হৈছে। পত্নীক হত্যা কৰি দুৰ্ঘটনাৰ ৰূপ দিয়াৰ অভিযোগ স্বামীৰ বিৰুদ্ধে। পুলক নাথৰ বিৰুদ্ধে অভিযোগ মহিলাগৰাকীৰ পিতৃৰ। এই ঘটনা সন্দৰ্ভত পুৰী ৰেল আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিছে পিতৃয়ে। আৰক্ষীয়ে ঘটনাৰ সঠিক তদন্ত নকৰাৰো অভিযোগ উত্থাপন কৰিছে পিতৃয়ে। কৰ্মসূত্ৰে উৰিষ্যাত আছিল পত্নীসহ পুলক নাথ। পত্নীক শাৰীৰিক মানসিক অত্যাচাৰ চলোৱাৰো অভিযোগ পুলকৰ বিৰুদ্ধে।
খাৰখলীৰ বনকুঁৱৰ নগৰত এগৰাকী যুৱতীক আক্ৰমণ এজন কিশোৰৰ। ক্ৰিকেট খেলি থকা কেইজনমান কিশোৰক বাধা দিয়াৰ বাবে আক্ৰমণ কৰে কিশোৰীগৰাকীক। ৰাজপথতে ক্ৰিকেট খেলি আছিল কিশোৰকেইজনে। ববিতা দাস নামৰ যুৱতীগৰাকীয়ে এই বিষয়ে বাধা দিছিল কিশোৰকেইজনক। তাৰ পিছতে উদণ্ড কিশোৰকেইজনে আক্ৰমণ কৰে যুৱতীগৰাকীক। যুৱতীগৰাকীক ক্ৰিকেট বেটেৰে মূৰত উপৰ্যুপৰি প্ৰহাৰ কৰে এজন কিশোৰে। এই ঘটনা সন্দৰ্ভত লতাশিল থানাত গোচৰ তৰিছে ভুক্তভোগী যুৱতীগৰাকীয়ে। ইফালে লতাশিল আৰক্ষীয়ে গোচৰ ল'বলৈ অমান্তি হোৱাৰ অভিযোগ যুৱতীগৰাকীৰ। আৰক্ষীৰে গিজ গিজা থকা বিধায়ক আৱাসত চুৰি কাৰ্য। বিধায়ক শ্বেৰমান আলী আহমেদৰ পি এছ অ' কোঠাৰ তলা ভাঙি চুৰে লৈ গ'ল এটা মেগজিন, নগদ ধন, খাকি পোচাককে ধৰি অন্যান্য সামগ্ৰী। চুৰি হোৱা মেগজিনটোত আছিল 20 জাই গুলি। দুই পি এছ অ' আনোৱাৰ হুছেইন আৰু আবুল কালাম আজাদৰ সামগ্ৰী লুটি নিলে চোৰে। লগতে কোঠাত থকা দুয়োৰে 15,500 টকা, খাকি পোচাক, ৰিলায়েন্স ক্ৰেডিট কাৰ্ড, অন্যান্য কাপোৰ লুটি নিলে চোৰে। মেগজিনটো আছিল পি এছ অ' আনোৱাৰ হুছেইনৰ। বিধায়কগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ধুবুৰীলৈ যোৱাৰ সময়তে নিশা চোৰে লুটি নিয়ে এই সামগ্ৰীসমূহ। আজি কোঠালৈ অহাৰ সময়তে পোহৰলৈ আহে ঘটনা। দিছপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে বিধায়কগৰাকীয়ে। এই ড্ৰাইভাৰে ফোন কৰি ক'লে যে পি এছ অ' ৰুমখন মানে খোলা হৈ আছে। তেতিয়া পি এছ অ' ক'লে না, আমি ৰুমটো তলাত মাৰি থৈ আহিছোঁ, তুমি ভালকৈ চোৱাচোন। তেতিয়া ই ভালকৈ আহি চালে যে কোনোবাই তলা ভাঙি তলাটো আপোনাৰ চকীৰ ওপৰত ৰাখি, বিছানাৰ ওপৰত ৰাখি থৈছে আৰু বুটৰত যিখিনি বস্তু আছিল লৈ গৈছে। মেগজিন হাতে 20টামান গুলি আছিল, সেই মেগজিনটো লৈ গৈছে। লগতে নগদ ধন আছিল 16,000 টকাখিনি লৈ গৈছে। পুলিচৰ যি ড্ৰেছ আছিল, যে ড্ৰেছ দুজনৰে আছিল, দুজনৰে ড্ৰেছ লৈ গৈছে। লগতে আপোনাৰ কাপোৰ আছিল, ইহঁতৰ কাপোৰ, ক্ৰেডিট কাৰ্ড আছিল, ক্ৰেডিট কাৰ্ড এইখিনি লৈ গৈছে জনামতে। আৰু ইহঁতে ৰুমত চেক কৰা নাই, যিটো পুলিচে প্ৰথম তদন্তৰ পিছতে চেক কৰিব। চেক কৰাৰ পিছতে বাকীখিনি গম পোৱা যাব কি কৰিছে কি নকৰিছে। মেগজিনটো আপোনাৰ পি এছ অ' আনোৱাৰ হুছেইন। বহিৰাজ্যত কৰ্মসংস্থাপনৰ বাবে গৈ এজন যুৱকৰ মৃত্যু। মৃত যুৱকজন ৰাইডঙীয়া ৰজাগাঁৱৰ প্ৰাঞ্চল বৰা। দুই বন্ধুৰ সৈতে 3 মে'ত ছেকেণ্ডেৰাবাদলৈ গৈছিল প্ৰাঞ্চল। পেটৰ তাৰণাত প্ৰাঞ্চল বৰা কাম বিচাৰি বহিৰাজ্যলৈ গৈছিল। স্বপন বৰা আৰু ৰাজীৱ কুমাৰ নাথ নামৰ দুই যুৱকৰ সৈতে গৈছিল ছেকেণ্ডেৰাবাদলৈ। আজি পুৱা গুমতলাৰ চৈতন্যপুৰীত উদ্ধাৰ হ'ল প্ৰাঞ্চলৰ মৃতদেহ। যুৱকজনৰ শৰীৰত আঘাতৰ চিন স্পষ্ট। যুৱকজনৰ মৃত্যুত অঞ্চলজুৰি শোকৰ ছাঁ পৰিছে। গুৱাহাটী 8টামান বজাত আমি খবৰ পালোঁ, পাইছোঁ। এতিয়া ডেড বডিটো আনিবৰ কাৰণে অকণমান কোনোবাই পাৰে যদি অকণ সহায় সহযোগিতা কৰি আমাক ডেড বডিটো আনিবলৈ সুবিধা কৰিলে ভাল হ'ব। ক'লে গৈছিলে? গৈছিল হায়দৰাবাদ। হায়দৰাবাদলৈ গৈ ট্ৰেইনৰ পৰা পৰিম। এতিয়া আমি দেখাও নাই শুনাও নাই বাৰু, তথাপিতো এতিয়া পুলিচৰ সহায়ত আমি ডেড বডিটো পাইছোঁ। এতিয়া কাম কৰাটোতো দূৰৈ কথা, ওচৰ নাপালেগৈ, আধা বাটতে সেয়া হ'ল। হায়দৰাবাদলৈ গৈছিলে, লগৰ দুটাই কামলৈ লৈ যাম বুলি লৈ গৈছিলে। আপোনালোকে কেতিয়া খবৰ পালে? আমি কালি পাইছোঁ ৰাতিপুৱা। করিমগঞ্জৰ বাৰৈ গ্ৰামৰ ময়না এলেকাত এটি নাবালকক তালিবানী শাস্তি। নাবালক শিশুটিক একাংশ হৃদয়হীন লোকে খুটাত বান্ধি মারপিট করার লগতে চুলি কাটি দিয়ার অভিযোগ মাতৃৰ। এই ঘটনার এসপ্তাহ পাছত মাতৃয়ে গোচর রুজু করলে আদালতত। মাতৃ দিলওয়ারা বেগমৰ অভিযোগ অনুসৰি নাবালক শিশুটিক খেলিবলৈ যোৱাৰ সময়তে একাংশই মারপিট করার অভিযোগ উত্থাপন হৈছে। শিশুটিক ধর্মীয় শ্লোগান দি খুটাত বান্ধি তালিবানী শাস্তি দিয়ার অভিযোগ উত্থাপন হৈছে। পাছত ঘটনাস্থলীত আরক্ষী উপস্থিত হৈ শিশুটিক উদ্ধার করে। ঘটনা সন্দৰ্ভত মূল অভিযুক্ত হিচাপে অসিত চন্দ্ৰ, ৰাজু পাল, আশীষ দাসসহ কেইবাজনৰ বিৰুদ্ধে আদালতত গোচৰ ৰুজু কৰিছে শিশুটিৰ মাতৃয়ে। কিছু হিন্দু ধৰ্ম উন্মাদ ছেলেৰা ছেলেটাৰে দৰিয়া নিয়া, এটা কুটাৰ সাথে বান্ধ দিয়া, আশীষ চন্দ, রাজু পাল, আশীষ নাথ আর কিছু দরিয়া নিয়া খুব বেশি মারপিট করছে। যারা এই যে মবলিঞ্চিংটা করলো, এটা মবলিঞ্চিং। মবলিঞ্চিং পুলিশে কোনো অ্যাকশন না লওয়ার কারণে তো তাই কোর্টের দ্বারস্থ হয়েছে বিহার কোর্ট। ৰাজ্যত ড্ৰাগছ বিৰোধী অভিযান অব্যাহত আছে। আজি লেখাপানীৰ দুই স্থানত চলিল ড্ৰাগছ বিৰোধী অভিযান। লেখাপানী আৰক্ষীৰ অভিযানত মুঠ 24 পেকেটসহ সৰ্বমুঠ 260 গ্ৰামতকৈ অধিক ড্ৰাগছ জব্দ কৰে আৰক্ষীয়ে।
লেখাপানীর কেনিয়া দলংর সমীপত ধৃত তিনি ড্রাগস সরবরাহকারীর দশটা ড্রাগসর সাবুনের বাকসত 112 গ্রাম ড্রাগস জব্দ করে আরক্ষী। তিনি ড্রাগস সরবরাহকারী ক্রমে তেজ বাহাদুর ছেত্রী, বিমল ছেত্রী আর দীপক ছেত্রী। আনহাতে আটকাধীন তিনি সরবরাহকারীর ভিতর দীপক ছেত্রীর জাগুনের টঙ্ক পথারস্থিত বাসগৃহত অভিযান চলায় 14টা ড্রাগস ভর্তি সাবুনের বাকস জব্দ করে আরক্ষী। ধৃত তিনিওরপরা দুখন বাইক আর মোবাইল জব্দ করে লেখাপানী আরক্ষী। জব্দকৃত ড্রাগসখানির মূল্য প্রায় 3 লাখরও অধিক বলে জানিপরা হয়েছে। এবার ডিমো ট্রাক ভর্তি অরুণাচলী সুরা জব্দ। আজি পয়া ডিমো আরক্ষী জব্দ করে অরুণাচলী সুরা সমূহ। জব্দকৃত এই সুরা ভর্তি ট্রাকখনের লগতে আটক চালক আর হ্যান্ডিম্যানক। তেজপুরের ট্রাক চালক বিকি দাস আর হরিয়ানার রামবীর নামের হ্যান্ডিম্যানজনকও আটক। জব্দকৃত ট্রাকখনের স্বত্বাধিকারী গুয়াহাটির নজরুল আলী। লখিমপুরের হারমতির যোরহাটের অভিমুখে নি থাকার সময়তেই জব্দ হয়েছে অবৈধভাবে সুরা কঢ়িয়াই অনা এই ট্রাকখন। ট্রাকখনের কন্টেইনারের ভিতর সম্মুখভাগ আর উপরের ভাগ মিমি নুডলসরে ঢাকি অরুণাচলী সুরাসমূহ কঢ়িয়াই অনা হয়েছিল। আর এয়া আছিল আজির অপরাধনামা। নমস্কার। এইটো মাইথান স্টিল নহয়। ও ওসর সুপুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল কারেক্ট।